এভরিওয়ান নমস্কার, পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকক সকলোকে মোৰ বাইৰ ৰহণীয়া জীৱনৰ অন্য এটা আসামিজ ব্লগ ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকৰ সকলোৱে ভালে আছে। আৰু এতিয়া যাবলৈ ওলাইছোঁ এফালে ফুৰিবলৈ, কিন্তু আপোনালোকক নিনো হা, মই যাম আৰু মাস্ক লগাই যাব লাগিব, মাস্ক লগাই যাম, যাম আৰু আহিমগৈ, বেছি টাইম নকৰোঁ। তাৰপিছত আপোনালোকক লগ পাই থাকিম, ভিডিঅ'টো চলি থাকিব। এতিয়া বাজিল গৈ 12টা আৰু আহোঁগৈ ফটকৈ যাম আৰু আহিম, ওচৰতে সকলোৱে যাম আৰু আহিম, প্ৰয়োজন হৈছে যাবলগীয়া, সেইকাৰণে গৈছোঁ এনেকুৱা কৰোণাৰ দিনতো, নগ'লে যিহেতু নহ'ব। তেনে ওলাই কৰি ৰেডি, কেনেকুৱা লাগিছে বাৰু মোক জনাব। বহুত গৰম, একো মেকআপ কৰা নাই দেই, জাষ্ট আইলাইনাৰ অকণমান লগাইছোঁ, লিপষ্টিক কম কৰি লগাইছোঁ আৰু একো লগোৱা নাই। ওলাই মেলি ৰেডি। আৰু এইটো মোৰ জিজু গিফ্টেড হয় ঘড়ী, টাইম মেক্সৰ, বিহুত দিছিলে জিজুৱে, মানে 2 নম্বৰ জিজুৱে। পাৰফেক্ট হৈছে দেই, মই কাটি মেলি পিন্ধিলোঁ দেই জিজু, যদি চাইছে মোৰ ভিডিঅ'টো আপুনি, ভিনদৈয়ে দিছিলে। তাৰপিছত এতিয়া ওলাই মেলি ৰেডি হৈ গ'লোঁ। গৰম লাগিছে, ফেনখনো চলাই লোৱা নাই কাৰণ বহুত আৱাজ হৈ যাব, সেইবাবে চলাই লৈছোঁ। এতিয়া তেনে ভিডিঅ'টো চাই থাকিব আপোনালোকে, কণ্টিনিউ। তাৰপৰা মই চুলি ফুনিয়াবলৈ আছে, এইখিনি কাম কৰি ল'ম। এতিয়া বনাব লৈছোঁ সন্ধিয়া চাহকাপ, সেইটো বেচন হয়, ভৰাই থৈছোঁ, আৰু লগতে কাৰী পাত্তা, ৰঙা পাতেৰে এতিয়া চাহকাপ বনাই খাম, টিপটপ চাহকাপ খাই লওঁ, মনটো ভাল লাগিব তেতিয়া। তেওঁ বলক সেইটো বনাওঁ মই। গুড মৰ্ণিং, আজি হৈছে নেক্সট ডে, বহুত বিজি এইকেইদিন। আৰু আজি মানে কি হৈছে, আমাৰ ভূঁই ৰুইছে, আপোনালোকক দেখুৱাম, সেইকাৰণে আজি কৰ্ণফ্লেক্সে খাই দিছোঁ ৰাতিপুৱা টাইমত, বহুত উৎপাত হৈছে। আছে পথাৰত ৰোৱনীকেইজনী, মই এতিয়া চাহ দিবলৈ যাম, আপোনালোককো লগত লৈ যাম, চাই থাকিব ভিডিঅ'টো। এইকেইদিন মোৰ এনেকুৱাই হৈছে না, দুদিনৰ ভিডিঅ' দিব লগা হৈছে, বেয়া চাহ একেবাৰে নাপাব আপোনালোকে, তথাপিও আপোনালোকৰ ওচৰলৈ আহি আছোঁ, আপোনালোকৰ মাজলৈ। তেনে ভিডিঅ'টো চাই থাকিব, আজি বহুত খৰধৰ হৈছে, মই এতিয়া আকৌ চাহ দি আহি খানা বনাব লাগিব, দেখুৱাই যাম ভিডিঅ'টো, চাই থাকিব আপোনালোকে। আৰু চাই থাকোঁতে যদি ভাল লাগে লাইক এটা কৰিব, আৰু নতুনকৈ যদি আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব। আৰু সৌ কেইজনী হৈছে আমাৰ ৰোৱনী, 4গৰাকী আছে ৰোৱনী, আৰু আমাৰ এদিনতে খতম হৈ যাব। মই এতিয়া তেওঁলোকলৈ
চাহ লৈ আহিছোঁ। এয়া কেটলি আৰু এই পলিথিনত আছে কিবাকিবি। আৰু আপোনালোকক অকণমান আমাৰ পথাৰখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইখিনি ৰুই আছে আৰু ৰুব এইবিলাক আছে। এই জেওৰাখনৰ ইপাৰে এইখিনি ৰোৱা হৈ গ'ল। এতিয়া চাহ দিলোঁ আৰু এতিয়া মই ভাত ৰান্ধোগৈ, সোনকালে খাব যাবগৈ সিহঁতি। এতিয়া ভাতত লাগো। বহুত গৰম উঠিছে। এফালে ৰঙালাও চব্জি আৰু এফালে আছে ব্ৰইলাৰ মাংস। আজি ৰেচিপি শ্বেয়াৰ নকৰোঁ, নহ'লে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো। কণ্টিনিউ হৈ থাকিব, চাই থাকিব ভিডিঅ'টো। ৰঙালাওৰ চাটনি বনাম বুলি ভাবিছোঁ কিন্তু কাৰেণ্টটো অহাই নাই, আহিলে দেখা যাব, আহিলে বনাম। আৰু এতিয়া এই ব্ৰইলাৰত দিয়া বিলাহী গুটি কেইটামান উলিয়াই থৈছোঁ। এইখিনি হৈ থাকে মানে মই জালতে সানি লওঁ। এইখিনি মাজে মাজে কেতিয়াবা সানো মই মন গ'লে। এতিয়া যিহেতু আমনি লাগিছে, এইখিনি ল' ফ্লেম কৰি সিজিবলৈ দি আছোঁ, সেইকাৰণে এতিয়া মই বিলাহী গুটিখিনি লগাই লওঁ। এইটো একো কষ্ট কৰিবলগীয়া বস্তু নহয়, এইটো আপোনালোকে পাকঘৰতে পাব। ভিতৰৰ যোনবিলাক লেতেৰা আছে সেইবিলাক আপোনালোকৰ চাফা কৰি দিব বিলাহীটোৱে। বেছি টাইম নাৰাখোঁ, খুব বেছি ইয়াক মই 5 মিনিটমান ৰাখিম এনেকৈ। কাৰেণ্টটো আহিল দেই, এতিয়া মই চাটনি পিচিব পাৰিম। এইখিনি হৈ গ'ল, 3 মিনিটমান হৈ গৈছে, এতিয়া মই ধুই দিম চাফা পানী। ধুই দিলোঁ মই মুখখন, চাফা লাগিছেনে বাৰু আপোনালোকেও কৰিব পাৰে। এইটো পাকঘৰতে পোৱা বস্তু, বেলেগৰ কিবা হাত দি হ'লেও পাৰিব বিলাহীটো। মই অকল বিলাহীটো দিছোঁ, ফুটটো পৰি থাকিলেও। আৰু এতিয়া যাওঁ, কাৰেণ্টটো আহিলে যিহেতু চাটনিখন বনাই লওঁ। আজি একোহৰ ৰেচিপি শ্বেয়াৰ নাই কৰা দেই, মই থুলমূলীয়াকৈ দেখাইছোঁ আৰু আজি দিনটো। ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া কি হ'ল জানেনে, চাটনি বনাইছিলোঁ যে মিক্সিটোৰ চুইচটো অন আছিলে, এইফালে প্লাগ লগাই চুইচ বৰ্ডত চুইচটো দিলোঁ, গোটেই অৱস্থা বেয়া। মানে মিক্সি নিজে নিজে ঘূৰিলে, ঢাকোনটো লগোৱা নাছিলোঁ, ঘূৰি গ'ল, গোটেই ফিনাফিন হৈ য'তে ত'তে পৰিলে। খাবলৈ তলত অকণমান থাকিলে, তাকে বনাই মেলি খালোঁ আৰু হেৰিয়াৰ ৰঙালাও গুটি খালোঁ। আপোনালোকৰ লগত তেনেকৈ ভিডিঅ'টোনো কি মানে ৰেচিপিটো শ্বেয়াৰ কৰিম, একেখিনিয়ে যিখিনি দিব লাগে, বা জাষ্ট ৰঙা আপোনালোকেও জানে চাগে, ৰঙালাও গুটিটো ভাজি ল'লোঁ শুকানকৈ ভাজি লোৱাৰ পিছত দি দিলোঁ। আৰু তাৰপিছত কি হ'ল, আজি মানে গৰম ন, মোবাইলটো ইমানকৈ লৈ থাকিব পৰা নাই। কি হ'ল, কেমেৰাটো অন আছে বুলি ভাবিছিলোঁ, পথাৰলৈ যাওঁতে তেওঁলোকে ভাত দিলোঁ কিবা কৰিলোঁ, তেতিয়া মই ক্লিপ কেইটামান লৈছিলোঁ, কিন্তু ৰ'দৰ হেৰিয়াত দেখাই নাপালোঁ, মোবাইলটো অফ হৈ আছিলে, কেমেৰাটো মানে অন নকৰিলোঁ মই। এনেকৈ গ'লগৈ, এতিয়া আহিলোঁ, তেওঁলোকো গ'ল, আমিও আহিলোঁ ঘৰাঘৰি। এতিয়া অকণমান ৰেষ্ট লওঁ, বহুত গৰম পৰিছে, এনাৰ্জি বহুত গুচি গৈছে, সকলোৰে গৈছে, এনেকুৱা ৰ'দ দিলে আচলতে লাগেই তেনেকুৱা। আৰু ভিডিঅ' নকৰোঁ আজি, ইমানতে ভিডিঅ'টো ষ্টপ কৰোঁ বুলি ভাবিছোঁ। তেনেহ'লে আজি মোৰ ভিডিঅ'টো চাই আপোনালোকে যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, নতুনকৈ যদি আহিছে মোৰ চেনেলটো, আৰু মোক মোৰ যদি ভিডিঅ' চাই আপোনালোকৰ ভাল লাগিছে, তেনেকৈ সদায় যদি পাই থাকিবলৈ বিচাৰে, তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া মোৰ অহা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে লগালগ পাই যাব। তেতিয়া আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।